বর্তমান উত্তরাখণ্ড আবদ্ধ হয়ে পড়েছে অসমৰ দুগৰাকী শ্রমিক অসমৰ দুগৰাকী শ্রমিকৰ হৈতে মুঠ 40 গৰাকী শ্রমিক আবদ্ধ হৈ পৰিছে বুলি জানিব পৰা গৈছে নির্মীয়মান টানেলত তেওঁলোক আবদ্ধ হৈ পৰিছে নির্মীয়মান টানেলত কাম কৰি থকা অৱস্থাতে মাটি খহি পৰিছে আৰু শ্রমিক দুগৰাকী আবদ্ধ হৈ পৰিছে দুগৰাকী শ্রমিকৰ ঘৰ কোকৰাঝৰত বুলি জানিব পৰা গৈছে তেওঁলোকৰ ঘৰখনত এতিয়া কামধনৰ ৰোল উঠিছে এই মুহূৰ্তৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ এক সঞ্চালকৰ খবৰ আমি জনাই আছো উত্তৰাখণ্ডৰ উত্তৰকাশীৰ টানেলত আবদ্ধ হৈ পৰিছে অসমৰ দুগৰাকী শ্রমিক আগবদ্ধ শ্রমিক দুগৰাকী হলৰাম প্ৰসাদ নৰ্জৰী আৰু সঞ্জয় নৰ্জৰী বুলি জানিব পৰা গৈছে তেওঁলোকৰ ঘৰখনত এতিয়া সুখাকুল পৰিৱেশৰ সৃষ্টি হৈছে নিৰ্মীয়মান টানেলত কাম কৰি থকা অৱস্থাতে মাটি খহি পৰিছে আবদ্ধ হৈ পৰিছে দুগৰাকী শ্রমিক কেৱল অসমৰ দুগৰাকী শ্রমিক নহয় মুঠ 40 জনকৈ শ্রমিক এই টানেলটোৰ ভিতৰত আবদ্ধ হৈ আছে বুলি শেহতীয়া খবৰ আমি লাভ কৰিছো আৰু তাৰ পিছতে হৈচৰ সৃষ্টি হৈছে শ্রমিক দুজনৰ ঘৰ কোকৰাঝৰৰ ৰামফল বিলত আৰু ৰামফল বিলত বৰ্তমান সুখাকুল পৰিৱেশৰ সৃষ্টি হৈছে দুইখন ঘৰত এতিয়া কান্দোনৰ ৰোল উঠিছে ইফালে শেহতীয়া খবৰ আমি লাভ কৰিছো যে শ্রমিকক উদ্ধাৰৰ বাবে অভিযান অব্যাহত ৰাখিছে এছডিআৰএফ আৰু এনডিআৰএফ বাহিনীয়ে দুই শ্রমিকৰ সৈতেও যোগাযোগ কৰিব পৰা নাই পৰিয়াল আৰু তাৰ পাছতে অধিক কান্দোনৰ ৰোল উঠিছে তেওঁলোকৰ ঘৰ দুখনত তাৰ পাছতে মুখ্যমন্ত্ৰীলৈ তেওঁলোকে আহ্বান জনাইছে কোকৰাঝৰৰ বাসগৃহত চিন্তিত হৈ পৰিছে পৰিয়ালৰ লোক তেওঁলোকে আহ্বান জনাইছে যে কিবা এটা কৰক তেওঁলোকক উদ্ধাৰৰ বাবে চেষ্টা কৰক শীঘ্ৰে দুই শ্রমিকক উদ্ধাৰ কৰিবলৈ মুখ্যমন্ত্ৰীলৈ আহ্বান জনাইছে পৰিয়ালৰ লোকে কোকৰাঝৰত তেওঁলোকৰ ঘৰ দুখনত এতিয়া শোকাকুল পৰিৱেশ আশেগতীয় দৃশ্যাংক টানেলটোৰ পৰিৱেশ আমি দেখুৱাইছো দেখিবলৈ পাইছে টানেলৰ পৰা এইদৰে শ্রমিকক উদ্ধাৰৰ বাবে অভিযান অব্যাহত ৰাখিছে এছডিআৰএফ আৰু এনডিআৰএফ বাহিনীয়ে টানেলৰ কাম কৰি থকা অৱস্থাতে 40 গৰাকীকৈ শ্রমিক আবদ্ধ হৈ পৰিছে এক্সক্লুচিভ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছো এয়া দেখিবলৈ পাইছে উত্তৰাখণ্ডৰ পৰিৱেশ উত্তৰাখণ্ডৰ উত্তৰকাশীত টানেল নির্মাণ কৰি থাকোঁতেই 40 গৰাকীকৈ শ্রমিক আবদ্ধ হৈ পৰিছে ইয়াৰে দুগৰাকী শ্রমিক আছিল আমাৰ অসমৰ আৰু অসমৰ কোকৰাঝৰৰ বাসিন্দা আছিল তেওঁলোক কোকৰাঝৰৰ বাসগৃহত এতিয়া তেওঁলোকৰ পৰিয়াল যথেষ্ট চিন্তিত হৈ পৰিছে শীঘ্ৰে দুইগৰাকী শ্রমিকক উদ্ধাৰৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মালৈ আহ্বান জনাইছে এয়া শ্রমিক দুজনৰ আলোকচিত্ৰ আমি দেখুৱাবলৈ চেষ্টা কৰিছে এইগৰাকী শ্রমিক আপুনি দেখিবলৈ পাইছে এক্সক্লুচিভ দৃশ্য আনফালে এটা উইণ্ডত আমি দেখুৱাইছো টানেলটোৰ পৰিৱেশ আৰু এইগৰাকী শ্রমিক আবদ্ধ হৈ পৰিছে দেখিবলৈ পাইছে শ্রমিকগৰাকীৰ পৰিৱেশ আৰু অন্য এগৰাকী শ্রমিকৰ আলোকচিত্ৰ দুখন আলোকচিত্ৰ আমাৰ হাতত আহি পৰিছে আৰু তেওঁলোকৰ ঘৰ দুখনত এতিয়া শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে তেওঁলোকৰ গৃহটো উদ্ধাৰ কৰিব পৰা যাবনে নাই তাক লৈ চিন্তিত হৈ পৰিছে কাৰণ মাটিত আবদ্ধ হৈ পৰাৰ পাছত বহু ঘণ্টা তেওঁলোক আবদ্ধ হৈ আছে গতিকে অক্সিজেন তেওঁলোকে পাইছেনে নাই কেনে অৱস্থাত আছে মাটিত সম্পূৰ্ণ ঠিক খাই গ'ল নেকি সেই বিষয়টো লৈয়ে চিন্তিত হৈ পৰিছে আৰু সুকলমে উদ্ধাৰ কৰিব পৰা যাবনে নাই এছ ডি আৰ এফ আৰু এন ডি আৰ এফ বাহিনী অৱশ্যে যৎপৰণাস্তি চেষ্টা অব্যাহত ৰাখিছে এয়া শেহতীয়া দৃশ্যাংশ আমি দেখুৱাইছোঁ এক্সক্লুচিভ দৃশ্য দেখিবলৈ পাইছে উত্তৰকাশীত সংঘটিত হৈছে ঘটনা উত্তৰাখণ্ডৰ উত্তৰকাশীত যিটো টানেল নিৰ্মাণ কৰা হৈছিল সেই টানেল নিৰ্মাণ কৰি থকা অৱস্থাতে শ্ৰমিকৰ মাজত এই হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে 40 গৰাকীকৈ শ্ৰমিক হঠাৎ আবদ্ধ হৈ পৰিছে কাৰণ তেওঁলোকে কাম কৰি থকা অৱস্থাতে মাটি খহি পৰিছিল আৰু ইয়াৰ পাছতে মাটিত তেওঁলোক আবদ্ধ হৈ পৰিছে দুগৰাকী শ্ৰমিক আমাৰ অসমৰ আছিল তেওঁলোকৰ ঘৰ কোকৰাঝৰত কোকৰাঝৰৰ তেওঁলোকৰ ঘৰ দুখনত এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে তেওঁলোকক সুকলমে যাতে উদ্ধাৰ কৰিব পৰা যায় তাৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ তেওঁলোকে আহ্বান জনাইছে দিনৰ কিছু পৰিৱেশ আমি দেখুৱাইছোঁ আৰু বৰ্তমানৰ পৰিৱেশ দেখিবলৈ পাইছে দিনতে এই ঘটনাটো সংঘটিত হৈছে আৰু বৰ্তমানলৈকে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে এছ ডি আৰ এফ আৰু এন ডি আৰ এফ বাহিনীয়ে যৎপৰোনাস্তি চেষ্টা অব্যাহত আছে মাটি খান্দি এইদৰে শ্রমিকক উদ্ধাৰৰ প্ৰচেষ্টা তেওঁলোকে কৰি আছে কিন্তু সকলোৱে এটাই অনুমান কৰিব পাৰিছে যে মাটিত যদি আবদ্ধ হৈ পৰিছে তেওঁলোকে যদি অক্সিজেন লাভ কৰা নাই বা মাটিত যদি সম্পূৰ্ণ আবদ্ধ হৈ পৰিছে পোত খাই গৈছে যদি তেনেহ'লে কি অৱস্থাত আছে তেওঁলোকক জীৱনটো উদ্ধাৰ কৰিব পৰা যাবনে নাই তাক লৈ সেই সকলো চিন্তিত হৈ পৰিছে দেশৰ বিভিন্ন প্ৰান্তৰ শ্ৰমিক আছে তাত ইয়াৰে দুগৰাকী শ্ৰমিক আছিল আমাৰ অসমৰ কোকৰাঝৰৰ এয়া আমি দেখুৱাইছোঁ কোকৰাঝৰৰ তেওঁলোকৰ ঘৰখনৰ পৰিৱেশ দেখিবলৈ পাইছে এইখন ঘৰৰে শ্ৰমিক আছিল যি শ্ৰমিক আবদ্ধ হৈ পৰিছে উত্তৰাখণ্ডৰ উত্তৰকাশীত টানেল নিৰ্মাণ কৰি থকা অৱস্থাত এয়া পিতৃ মাতৃ হয়তো তেওঁলোকৰ আত্মীয় স্বজন তেওঁলোক যথেষ্ট চিন্তিত তেওঁলোক চিন্তিত হৈ পৰিছে তেওঁলোকে গম পোৱা নাই তেওঁলোকে সংযোগ কৰিব পৰা নাই তেওঁলোকৰ ফোন চুইচ অফ আহিছে বুলি কৈছে তেওঁলোকে কৈছে আমিও সংযোগ কৰিব পৰা নাই এই লোক দুজনৰ সৈতে উল্লেখ কৰিছে তেওঁলোকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ তেওঁলোকে আহ্বান জনাইছে যে অতি শীঘ্ৰে কিবা এটা কৰক আৰু তেওঁলোকক উদ্ধাৰৰ চেষ্টা কৰক এন ডি আৰ এফ এছ ডি আৰ এফ বাহিনী অৱশ্যে উদ্ধাৰৰ বাবে চেষ্টা অব্যাহত ৰাখিছে মাটি এইদৰে খান্দি থকা হৈছে এয়া নিশাৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ নিশাৰ ভাগতো এইদৰে অব্যাহত আছে উদ্ধাৰ অভিযান শেহতীয়া দৃশ্য আমি দেখুৱাইছোঁ দেখিবলৈ পাইছে টানেল নিৰ্মাণ কৰি থকা অৱস্থাতে হঠাৎ অঘটন সংঘটিত হৈছে 40 গৰাকীকৈ শ্ৰমিক আবদ্ধ হৈ পৰিছে দেশৰ বিভিন্ন প্ৰান্তৰ শ্ৰমিক তাত নিয়োজিত হৈ আছিল ইয়াৰে দুগৰাকী শ্ৰমিক আমাৰ অসমৰ আছিল কোকৰাঝৰৰ বাসিন্দা আছিল তেওঁলোক উত্তৰাখণ্ডৰ উত্তৰকাশীত টানেলত আবদ্ধ হৈ পৰিছে সেই আমাৰ অসমৰ শ্ৰমিক দুগৰাকী আৰু তেওঁলোকৰ ঘৰ দুখনত এতিয়া শোকাকুল পৰিৱেশ হলৰাম প্ৰসাদ নৰ্জৰী আৰু সঞ্জয় নৰ্জৰী এই দুজনৰ নাম তেওঁলোকৰ আলোকচিত্ৰ এটা উইণ্ডত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু আনফালে আমি উত্তৰকাশীৰ পৰিৱেশটো দেখুৱাইছোঁ এইদৰে এতিয়া এন ডি আৰ এফ এছ ডি আৰ বাহিনী মোতায়েন কৰা হৈছে এক বৃহৎ বাহিনী মোতায়েন কৰি উদ্ধাৰ অভিযানৰ চেষ্টা অব্যাহত ৰাখিছে আৰু টানেল নিৰ্মাণৰ পৰিৱেশটো আমি দেখুৱাইছোঁ
এই মাটিত এইদৰে আবদ্ধ হৈ পৰিছে তেওঁলোকে কাম কৰি থকা অৱস্থাতে নিৰ্মীয়মান টানেলত আবদ্ধ হৈ পৰিল শ্ৰমিক কেইজন চল্লিছ গৰাকী শ্ৰমিক আবদ্ধ হৈ আছে বুলি জানিব পৰা গৈছে গতিকে সেই চল্লিছ গৰাকী শ্ৰমিকৰ ঘৰত আজি কি পৰিৱেশ আপুনি নিশ্চয় অনুমান কৰিব পাৰিছে কাৰণ সেই চল্লিছ গৰাকী শ্ৰমিকৰ ঘৰ দেশৰ বেলেগ বেলেগ প্ৰান্তত বিভিন্ন প্ৰান্তৰ শ্ৰমিক তাত নিয়োজিত হৈ আছিল কৰ্মক্ষেত্ৰে বিভিন্ন কামত উত্তৰ কাছিত তেওঁলোক কামত নিয়োজিত হৈ আছিল পৰিয়াল পোহপাল দিবলৈ হয়তো বহুতে কাম বিচাৰি বাহিৰলৈ ওলাই যায় তেনে উদাহৰণ বহু আছে সেয়া হয়তো সকলোৱে গম পাইছে কোনোবা যদি ঝাৰখণ্ডৰ আছিল কোনোবা আছিল কেৰেলাৰ কোনোবা আছিল বিহাৰৰ এনেধৰণে বিভিন্ন প্ৰান্তৰ শ্ৰমিক আবদ্ধ হৈ আছিল এই টানেলটোত নিৰ্মাণৰত অৱস্থাত তেওঁলোকে কাম কৰি থকা অৱস্থাতে এই ঘটনাটো সংঘটিত হৈছে আৰু দুগৰাকী শ্ৰমিক আমাৰ অসমৰ আছিল বুলি জানিব পৰা গৈছে আৰু তেওঁলোকৰ নাম হৈছে হলৰাম প্ৰসাদ নাৰ্জাৰী আৰু সঞ্জয় নাৰ্জাৰী তেওঁলোকৰ ঘৰ কোকৰাঝাৰত উত্তৰাখণ্ডৰ উত্তৰ কাছিৰ টানেলত তেওঁলোক আবদ্ধ হৈ আছে সেই খবৰ আমি লাভ কৰিছোঁ আৰু তেওঁলোকৰ সৈতে কোনো ধৰণৰ সংযোগ স্থাপন কৰিব পৰা নাই পৰিয়ালবৰ্গে আৰু পৰিয়ালবৰ্গ অধিক চিন্তিত হৈ পৰিছে তেওঁলোকে উল্লেখ কৰিছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কিবা এটা কৰক তেওঁলোকক উদ্ধাৰৰ বাবে কিবা এটা উপায় উলিয়াওক ইফালে এন ডি আৰ এফ এছ ডি আৰ বাহিনীয়ে যৎপৰ নাস্তি চেষ্টা অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান অব্যাহত আছে এয়া শেহতীয়া দৃশ্যাংশ আমি দেখুৱাই আছোঁ আৰু এটা মিনিটত আমি দেখুৱাই আছোঁ শ্ৰমিক দুজনৰ আলোকচিত্ৰ দেখিবলৈ পাইছে উদ্ধাৰ অভিযান অব্যাহত আছে উত্তৰাখণ্ডৰ উত্তৰ কাছিত যিটো টানেল নিৰ্মাণ হৈ আছিল সেই টানেল নিৰ্মাণত কৰ্মৰত অৱস্থাত চল্লিছগৰাকী শ্ৰমিক আবদ্ধ হৈ পৰিছে মাটিত ফুট খাই গৈছে বুলি জানিব পৰা গৈছে তেওঁলোক গতিকে তেওঁলোকে অক্সিজেন বৰ্তমান পাই আছেনে নাই তেওঁলোক কি অৱস্থাত আছে তেওঁলোক জীৱন্তে উদ্ধাৰ হ'বনে নাই তাক লৈ চিন্তিত হৈ পৰিছে চল্লিছটাকৈ পৰিয়াল চল্লিছগৰাকী শ্ৰমিক দেশৰ বিভিন্ন প্ৰান্তত চল্লিছটা পৰিয়াল হাহাকাৰ পৰিস্থিতি আনফালে এছ ডি আৰ এফ বাহিনীয়ে এন ডি আৰ এফ বাহিনীয়ে উদ্ধাৰ অভিযানৰ বাবে চেষ্টা অব্যাহত ৰাখিছে আবদ্ধ দুগৰাকী শ্ৰমিক আমাৰ অসমৰ হলৰাম প্ৰসাদ নাৰ্জাৰী আৰু সঞ্জয় নাৰ্জাৰী এই নাৰ্জাৰীৰ পৰিয়ালত এতিয়া শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে তেওঁলোক অধিক চিন্তিত হৈ পৰিছে কাৰণ তেওঁলোকৰ সৈতে এতিয়া সংযোগ স্থাপন কৰিব পৰা নাই তেওঁলোকে কৈছে যে ফোন চুইচ অফ আহি আছে কোনো ধৰণৰ সংযোগ স্থাপন হোৱা নাই বুলি কৈছে উল্লেখ কৰিছে তেওঁলোকে আৰু মাটিত তেওঁলোক যিহেতু ফুট খাই গৈছে গতিকে তেওঁলোকক জীৱনটো উদ্ধাৰ কৰিব পৰা যাবনে নাই তাক লৈহে যথেষ্ট চিন্তিত হৈ পৰিছে অৱশ্যে এন ডি আৰ এফ আৰু এছ ডি আৰ এফ বাহিনীয়ে উদ্ধাৰ অভিযানৰ বাবে চেষ্টা অব্যাহত ৰাখিছে এয়া এক্সক্লুচিভ দৃশ্য আমি দেখুৱাই আছোঁ দেখিবলৈ পাইছে উত্তৰাখণ্ডৰ উত্তৰ কাশীত এক অঘটন সংঘটিত হৈছে উত্তৰ কাশীৰ টানেলত আবদ্ধ হৈ পৰিছে অসমৰ দুগৰাকী শ্ৰমিক মুঠ চল্লিছগৰাকী শ্ৰমিক আবদ্ধ হৈছে দেশৰ বিভিন্ন প্ৰান্তৰ শ্ৰমিক নিয়োজিত হৈ আছিল সকলোৱে কিছুমানে পৰিয়াল পোহপাল দিবলৈ বা কিছুমানে জীৱিকা উপাৰ্জনৰ বাবে ওলাই গৈছে দুজন এই যে উত্তৰাখণ্ড পথ আছে তাতে বুলি মানে পাহাৰ কাটি আছে সুৰংগ তাত মানে মানে বিছ পঁচিছ মিটাৰৰ আগত বা ভিতৰত এনেকৈ মানে শ্লাইড হৈ পেলাই সুৰংগৰ আৱদ্ধ ৰাস্তাটো আৱদ্ধ হৈ আছে বন্ধ হৈ আছে এইটো ওলাব পৰা নাই আৰু আমিও যাব মানুহবিলাকো সোমাব পৰা নাই আৰু সিহঁতেও যি ভিতৰত আছে সিহঁতেও ওলাব নোৱাৰা এই অৱস্থাত আছে বুলি আমি এনেকৈ শুনা পাইছোঁ আৰু কি এতিয়া মানে সিহঁতৰ খোৱা লোৱা ব্যৱস্থা ঔষধ পাতিৰ ব্যৱস্থাটো কিবা এটা ব্যৱস্থা কৰি পেলাই সিহঁতক দি আছে বুলি আমি শুনা পাইছোঁ আৰু কি কাম কৰিব গৈছিল সিহঁতে অসম চৰকাৰ আৰু বিটিআৰ চৰকাৰে যাতে লগ লাগি সিহঁতৰ এই যে চুৰংগত জুই আছে সিহঁতক ব্যৱস্থা লোৱাত যাতে সিহঁতে অলপ আগভাগ লয় এইটোকে আৰু কি এনেই শুনা পোৱাতে মানে কোনো ৰকম এনে ভালে ভালে আছে বুলি কৈছে যাতে এই যি অৱস্থাত আছে সেই অৱস্থাৰ পৰা ওলাই আহি ওলাই আনি যাতে আমাক ভাল অৱস্থাত যাতে আমি মানুহ পাওঁ এইটোৱে আমি চৰকাৰৰ প্ৰতি আহ্বান জনাওঁ আমাৰ মোৰ ল'ৰাৰ নাম ৰামপ্ৰসাদ নাৰ্জাৰী আমি বাটৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যে যাতে দুয়োটা ষ্টেটৰ গভৰ্ণমেণ্টে এই গোটেইবোৰ ল'ৰাজনৰ যিবোৰ পাহাৰৰ ভিতৰত আবদ্ধ হৈ আছে সিহঁতক ভালে ভালে যান ওলাই আনিব পাৰি আমি এইখিনি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ মোৰ ল'ৰাৰ নাম ৰামপ্ৰসাদ নাৰ্জাৰী আমাৰ এই ৰামপুৰবিল গাঁৱৰ দুজন ল'ৰা গৈছিল আগে মোৰ ল'ৰা তাৰপৰা বীৰেণ বসুমতাৰীৰ ল'ৰা সঞ্জয় বসুমতাৰী সিহঁতে উত্তৰাখণ্ডত কাম কৰিব গৈছিল এই কাম কৰোঁতে মানে পাহাৰৰ ভিতৰত কি কাম কৰে এতিয়া মই বিশেষকৈ নাজানো কিন্তু কাম কৰোঁতে মানে সিহঁতে পাহাৰৰ ভিতৰত বৰ্তমান পাহাৰ ভাঙি ভিতৰতে বন্ধ হৈ আছে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যে গোটেইবোৰ ল'ৰাজনক যাতে মানে ভগৱানে ভালে ভালে বাচাই ৰাখে আৰু চৰকাৰে যাতে ভালে ভালে ওলাই আনিব পাৰে এইটোহে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ মোৰ ল'ৰাৰ ফেমিলি এটা ছোৱালী মাত্ৰ আছে প্ৰথমত ক্লাছ টেনৰ পৰে এইবাৰ মেট্ৰিক ফাইনেল হয়